আজি মেস বক্স আজি হল আমার দে 7 নম্বর দিন আর আজি 23 তারিখ 23 নভেম্বর আর আমি বতর ডাঙি দিয়া ডাঙো পুরা বরখুন এতিয়া বরখুন দি আছে আর এতিয়া বাইছে 5টা আমি হুনকালে হলাম আজি কারণ ইয়াত রখিলাব না বরখুন দি আছে আমি খানা রেডি আছে আর আজি এইটো নেৰানেপেৰা বৰষুণটো যোনটো দিয়ে ঠাণ্ডা দিনত সেইটো দিছে আৰু এইটো এদিনটো থাকিব দিনটো আমি লাহে লাহে যাম আজি আজি বহুত দূৰ যাম খোৱা এই জাষ্ট আনাটো মোৰ মই য'ত বহিছোঁ তাৰ তলত আছে গাড়ীখন এইফালে আৰু এই কালি ৰাতি আকৌ এইখন তৰিছোঁ ফ্লেক্সখন আমাৰ লগাইছোঁ বৰষুণ দি আছিল ওপৰত ভাগ্য ভাল তিৰপাল লগালোঁ কালি আমি আৰু এতিয়া ওলাই দিম সোনকালে গুড ডে আজি বৰষুণৰ বতৰ আৰু আমি সস্তুত আমাৰ খানাখিনি আছে কাৰণে আগতে দুবাৰ গৰম কৰোঁ আমি বেলেগত থৈবা সময় নাই বাল্টিত পানী গৰম কৰিছোঁ আৰু ডাইৰেক্ট বাল্টিৰ পৰা খাম এতিয়া কেছ নাই তলত গেটটো আছে লাহে লাহে খাম মজা মৰিয়া লাগিছে আজি এতিয়া বাজিছে 8:12 8:12 আৰু আমি সোমালো আজি ব্ৰহ্মপুত্ৰত জাষ্ট সোমাইছো আজি 7 নম্বৰ দিনৰ সোৱণশিৰিখন শেষ কৰিলো আমি কাজিৰঙাখন চাবলৈকে আকৌ কাৰণে আৰু বঢ়িয়া লাগিছে এতিয়া ব্ৰহ্মপুত্ৰৰ বহুত ডাঙৰ সুতিখন বহল হৈ গৈছে এতিয়া ইপাৰ সিপাৰ নেদেখা হৈ যাম আমি আৰু চিনেৰিটো অলপমান চেঞ্জ হ'ব বহুত বেছি চেঞ্জ নহয় আৰু কাজিৰঙা এটা মেইন এট্ৰেকশ্যন কাজিৰঙাটো মেইন এট্ৰেকশ্যন আমাৰ আৰু যাম আমি একদম 2 দিনত পাই যাম এতিয়া 12:15 আজি আমি একদম সোনকালে ওলাইছোঁ 6টামানতে 5:45 6টামানত ওলাইছোঁ আৰু আজি বহুতখিনি ডিষ্টেঞ্চ আহিলোঁ এতিয়ালৈকে এপ্ৰক্স 17 কিলোমিটাৰ আহিলোঁ আমি এনেই গোটেই দিনটোত আমি অহা যায় 10-12 আৰু এতিয়া বাজিছে 12:00 আৰু বহুতখিনি আহিলোঁ আজি ভাল আজি নুমলীগড়ৰ ওচৰৰ মানে টেমেৰা ওচৰ পাজৰ ওপৰত থাকিম ক'ৰবাত টেমেৰাটো দক্ষিণফালে হৈ যায় চাউথৰ ফালে আমি ওপৰ ফালে থাকিম আৰু এতিয়া ধুনীয়াকৈ গৈ আছে নাওখন মাজত লাগিলে ফচিলে ভুলখুটিত সোমাইছিলোঁ ওলালোঁ আৰু এয়া চেলিং নীলিমে অলপ ভাস্কৰি গামা হৈ আহিলে এতিয়া সি বহুত ভাগৰ লাগিছে তাৰ কেনে নীলিম ভয় লাগিল বাস্কিং বাস্কিং শুকুৱাই গাটো আৰু এই বহুত বহুত বস্তু দেখি আছোঁ আৰু বতৰটো খুলিছে লাহে লাহে কিন্তু দূৰত মেঘ দেখা পায় কাৰণ গোটেইটো খোলা যিহেতু দেখা পাই যায় জেগাত থাকিলে দেখা নাপায় আমি চাই আছোঁ ঠিকে যাবলৈ আৰু আৰু চাম আজি চপোৱাটো পাৰিলে ৰেকৰ্ড কৰিম পাৰ চপোৱাটো আৰু যদি কিবা ষ্ট্ৰাগল পাওঁ আগত ৰেকৰ্ড কৰিম সেইখিনিও এতিয়া বাজিছে 3:41 আৰু আজি আমি হায়েষ্ট আহিছোঁ এৰাউণ্ড 32 কিলোমিটাৰ্ছ আৰু এই গৰাটো কাষ চাপিছে আজি বতাহে কালি বহুত অসুবিধা কৰিছে আৰু আজি বহুত সহায় কৰিছে আমি গম পাওঁ এদিন যদি আমাৰ অসুবিধা হয় তো নেক্সট দিনা ইজি হ'ব আৰু এদিন যদি ইজি হয় তাৰ নেক্সট দিনাটো অসুবিধা হ'ব তো এইটো পাৰতে আমি চপাম ইয়াতো ওপৰত খাবলৈও বহুত আছে ঔটেঙা গছ দেখিছোঁ এইজোপা কলৰ হেৰি আছে বহুত কিবা কিবি আছে খাবলৈ আৰু মাছো পাই যাম ইয়াত আৰু এইখিনি পাৰ মানুহ আহ এইটো গৰা ডাঙৰ ডাঙৰ গৰু চৰাই আছে গৰু চৰোৱা নাই মানে আৰু আজি ভাল দিন গ'ল পাৰ হয় বেছি ভিডিঅ' বনাবলগীয়া নাই কাৰণ অলমষ্ট একেখিনিকে চেলিংখিনি আৰু ষ্ট্ৰাগলখিনিত ভিডিঅ' বনাব দিগদাৰ হয় কাৰণ সেইখিনি ষ্ট্ৰাগল কৰি থকা যায় তো সেইখিনিয়ে যিমান পাৰোঁ দেখাব চাইছোঁ এতিয়া পাৰ চপোৱাটো আজি দেখাম আৰু
আজি বেছি স্ট্রাগল একো হোৱা নাই জাস্ট এবাৰ লাগিছিল তল আৰু এ কলগছ আছে লা কলগছ আছে পাৰতে এ গোৰাটো পাৰ হৈ আমি ৰখাম আৰু আজি সানসেটটো একদম মাইল্ড আৰু আজি সূৰ্যটো বহুত উৎপাত নাই ঠাণ্ডাকে তলত নামিছে বেছি পোহৰো নাই এখন অসমীয়া গামোচাৰ হৈতে মিচিঙৰ গামোচাৰ হৈতে ব্ৰহ্মপুত্ৰ চাপৰি আৰু আমাৰ সানসেট সূৰ্যটো আৰু আশুতোষ আৰু নীলিম ভিতৰত ভাবি ভাবি এইটো উঠাইছে কাৰণ গৰাত লাগিলে এইটো খুন্দা খাই যায় তো এইটো উঠাই ৰাখি থৈছে গৰাত খুন্দা খাম আমি আৰু ইয়াতে চপা মাজি এইবিলাক মাছৰ কাৰণে যা যোগাৰ পাতিছে গাঁৱৰ মানুহে এইবিলাক মাছ ধৰিবলৈ আৰু সেই গোলটো দেখিছে এইটো মাছ ধৰা যন্ত্ৰই হয় সঁজুলি আৰু নিজে চাপিছে আজি ভাল লাগিছে সূৰ্যটো ডুবু ডুবু আৰু এতিয়া পাৰ চপা মানে ধৰা না অন কৰি আজি তই মুখখন এইফালে বহাটো নাইকিয়া খেতি আছে এইফালে লৈ গলি নাকাটো আকৌ Getting ready for landing. Easy, bro, easy. This is all my baby. Blogger, they come bully. মানুহে যোনটো দেখে যোনটো কয় সেইটো নিজৰ কথা কিনিকে কামাৰে এনে কৈছো দে পাগল নেকি এনে কথাই কৈছো তই কেলে নাই কৈছো জপিয়াবই লাগিব তই কথাই কৈছো এইটো পাকতে সোমাই দিম ক'ত থাকিম বে আমি ইয়াতে গৰাত দিগদাৰ হ'ব নেকি আজি নীলিমে জাপ দিব হা নীলিমকো খবৰ কৰ বুড়াই এখনো পালো নজপিয়াবি এইটোৱে গেলা জপিয়াব চাইছে চা কুকুৰে দেখিছ তহঁতক জপিয়াব নিদো বুলিয়ে মই প্লেনিং কৰি আছিলো এতিয়া ধৰ চাবা তোমাৰ তোমাৰ ভৰি স্লিপ খাব উঠিম কেনেকে বে তাৰ মাজত এটা বস্তু আছিল ন উঠিবলৈ
মানু আইলে তো আজি ৰাতিপুৱা 5:30-6 ওলাইছিলো আৰু এতিয়া 3:50 অলমষ্ট 4 বজাত আমি এখন গাঁৱত ৰখিছো গাঁৱৰ দাদা এজন আহিছে গাঁৱমুখ ৱাট মই গৈ আছো ৰ'ব আৰু এইটো বৈদ্য কৰা মাটিকালি হিচাপে নদী তারপর না এই নদী অল্প আছে কিন্তু এই নদী বিল মানে বন্ধ এতিয়া হয়েছে নদী আছে তথাপি যে কিবার পরা বহাগ মাহর পর পানি আহে কিন্তু এই পানি তো আমার লগত অল্প ডিস্টার্ব দিয়ে এতিয়া ডিস্টার্ব নেই ইয়ার পর হব 5 কিলোমিটার ও 5 কিলোমিটার গপুর এবার গপুর এবার 5 কিলোমিটার আর আজি সিবুক রেস লৈছে জায়গাটা কালির নিচিনায় গড়ার তলত আর কাজিরঙা আর ভাল ব্রহ্মপুত্র দেখি গপ ইয়ার বেশি কাজিরঙা নয় এঘণ্টামান বেছি লাগিব 3-4 ঘণ্টা মাজত থাকিম আৰু আজি ৰখিলো আৰু ইয়াতে ৰখিলো বুঢ়া টেণ্ট লগাইছে নতুন বগা এজন ইমান নাজানে মই শিকাই আছো তেওঁ আৰু এজন গান শিকাই আছো মই পাইছেগে অলপ চলপকে নীলিম মহন্ত মই এজন আৰু ইয়াকো চব শিকাইছো মই আৰু ভাল লাগিছে গাঁৱৰ মানুহখিনিকো শিকাইছো আৰু সেইখন বা খৰি আনি আছে গাঁওখনত সৰু সৰুকে অলপ অলপকে আহি আছে আৰু অলপ অলপ হয় নাইকিয়া হৈ থাকিব